Hello friends, welcome to my YouTube channel. আমি আজি এইটো ভিডিও শিকিম বেসিক HTML এর বিষয়ে। তো HTML কি হয় বা আমি সাধাৰণতে এটা ওয়েব পেজ কেনেকৈ বনাব পাৰিম। তো পোনপ্ৰথমতে আমি কি কৰিব লাগিব? HTML কি হয় হেতুৰ বিষয়ে অলপ জানি লম। তাৰ পিছত আমি HTML পেজ এটা কেনেকৈ বনাই হেতু দেখুৱাম। তেতিয়া আমি কি কৰিব লাগিব? মই এতিয়া বৰ্তমান আমাৰ থিয়ৰিত গৈছো। তো থিয়ৰিটোত গ'লে মানে আমি চাব পাৰিম থিয়ৰিটো হৈছে এইটো HTML stand for hypertext markup language তো HTML টো হৈছে এটা markup language তো আমি এইটো ল্যাঙ্গুৱেজৰ পৰা কিছুমান ওয়েব পেজ বনাব পাৰো HTML gives structure to the web page ইয়াৰে কি আছে HTML এ web pageৰ structure দিয়ে it contains tags which are known as tag ইয়াত কিছুমান ট্যাগস আছে যিবোৰ নেকি আমি ট্যাগ হিচাপে চিনি পাওঁ ট্যাগ কি হয় মই পিছত অলপ দেৰিকে এক্সপ্লেইন কৰি দিম বাৰু ট্যাগস আৰ আন্ডাৰষ্টেণ্ডেবল বাই দা ব্ৰাউজাৰ ইয়াতে কি হয় মানে আমাৰ ব্ৰাউজাৰৰ পৰা সেই ব্ৰাউজাৰে সেই ট্যাগবোৰ বুজি পায় মানে আমি সেইবোৰ ট্যাগ ইউজ কৰি পিনাই কিছুমান ইনষ্ট্ৰাকচন দিব লাগিব ব্ৰাউজাৰত আৰু সেই ইনষ্ট্ৰাকচনবোৰ ব্ৰাউজাৰে বুজি পাই পিনাই আমাক হেতুৰ ৰিজাল্ট দিব এটা কি হয় আসলতে আমি কি কৰিব লাগিব আমি এটা পেজ বনাব লাগিব প্ৰথমতে আমি পেজ এটা বনাম এই পেজটোত আমি কি কৰিব লাগিব কোড কিছুমান লিখিব লাগিব HTML ৰ কোড বুলি কয় বা হেতু ট্যাগ বুলি কয় আমি এইবোৰ ট্যাগ লিখাৰ পিছতে আমাৰ লগত থাকে ক্ৰোম ব্ৰাউজাৰ বা কিবা কিবি এইবোৰ থাকে তো আমাৰ লগত ক্ৰোম ব্ৰাউজাৰ থাকে আমি সেই কোডবোৰ ক্ৰোম ব্ৰাউজাৰত ওপেন কৰিব লাগিব তো হেতু কোড যদি আমি ক্ৰোম ব্ৰাউজাৰত গৈ ওপেন কৰো আৰু সেভ কৰা মতে যদি এটো ওপেন হয় তেতিয়া ক্ৰোম ব্ৰাউজাৰত আমি ইয়াত যিবোৰ ইনষ্ট্ৰাকচন লিখো সেইবোৰ ইয়াত ওলাই যাব বা ইয়াত আমি এটা ওয়েব পেজৰ সিস্টেমত চাব পাৰিম তো আমি হেতু কৰিবলৈ কাৰণে এটা কি কৰিব লাগিব পোন প্ৰথমতে আমি যাব লাগিব আমাৰ যত আমি কোডবোৰ লিখিব পাৰো এনেকুৱা কোড লিখিবলৈ কাৰণে আমাৰ কোড এডিটৰ থাকে আমি কিছুমান সফটওয়্যাৰো ডাউনলোড কৰিব পাৰো কিন্তু সফটওয়্যাৰ ডাউনলোড নকৰাকে আমি কি কৰিব পাৰো ডাইৰেক্ট আমাৰ ইয়াত নোটপ্যাড আছে কম্পিউটাৰত নোটপ্যাডটো ইউজ কৰিব পাৰিম এতিয়া মই কি কৰিম ৰাইট ক্লিক কৰি পিনে নিউত গৈছো ইয়াত গৈ পিনে টেক্সট ডকুমেন্ট বুলি লৈছো এটা এটা নোটপ্যাডৰ সিস্টেমৰে বস্তু হয় আমি এইটো ইউজ কৰি পিনাইও HTML ট্যাগ আমি ইয়াত লিখিব পাৰো তাৰ পিছত এইটো আমি ব্ৰাউজাৰত ওপেন কৰিব পাৰিম কেনেকৈ আমি ওপেন কৰিব পাৰো হেতুকে ইয়াতে দেখুৱাম এটা কি কৰিব লাগিব পোন প্ৰথমতে আমি এইটো ওপেন কৰিম ওপেন কৰাৰ পিছতে ইয়াক সেভ কৰিম HTML ৰ ফৰমেটত এটা যিকোনো বস্তুৰে ভিডিওৰ কাৰণে বেলেগ ফৰমেট থাকে ভিডিওৰ কাৰণে MP4 থাকে ফটোৰ কাৰণে JPG থাকে অডিওৰ কাৰণে MP3 থাকে সেই তেনেকে আমাৰ HTML ৰ কাৰণে HTML ফৰমেট থাকে HTML ফৰমেট থাকে তো সেই ফৰমেটত আমি বস্তুটো কনভাৰ্ট কৰিব লাগিব কনভাৰ্ট মানে এতিয়া বৰ্তমান আমাৰ এইটো ফাইলটো আছে ইয়াত প্ৰপাৰ্টিছত গলে মানে আমি চাব পাৰিম এইটো আছে .txt আছে ইয়াত যদি এতিয়া মই জুম কৰি দেখাও ইয়াত হ'ব .txt ইয়াতে মই ৰাখি থৈছো কন্ট্ৰোল প্লাস কৰিছো ইয়াত হ'ব কন্ট্ৰোল প্লাস কৰি পিনে দেখাই দিছো এইটো হৈছে আমাৰ ফাইলটো যেটো নেকি .txt সেভ কৰি থোৱা আছে মানে এইটো টেক্সট ফাইল তো টেক্সট এডিটৰটো txt থাকে কিন্তু আমি কি কৰিব লাগিব ইয়াক আমি HTML ত কনভাৰ্ট কৰিব লাগিব ইয়াক HTML ত কনভাৰ্ট কৰিবলৈ গলে মানে কি হ'ব ইয়াত ডাবল ক্লিক কৰিব লাগিব তাৰ পিছত আমি কি কৰিব লাগিব ইয়াতে সেভ এজত যাব লাগিব ফাইলত যাম আৰু সেভ এজটোত গুচি যাম সেভ এজটোত গলে মানে ইয়াতে আহিব ফাইল নেমটো দিবলৈ আমি পোন প্ৰথমতে প্ৰথমৰ যেটো পেজ বনাও হেতু ইনেই ইনডেক্স বুলি দিয়া হয় আমি ইনডেক্স বুলি এটা পেজ বনাই লৈছো তাত দিম .html বুলি কি আমি সেভ কৰিব লাগিব হেতু কিছুমানত থাকিব .jpg এনেকা বাৰু ইয়াতে আমি কনভাৰ্ট কৰিব নোৱাৰো হেতুৰ বেলেগ অপচন থাকে কিন্তু HTML যিকোনো কোডৰ ক্ষেত্ৰত এটো .html তাৰ পিছত আমি এটো কি কৰিব পাৰো ইয়াত গৈ পিনে যদি অল ফাইল দি দিও তাৰ পিছত এটো অল ফাইলৰ এটো গুচি যাব তাৰ পিছত আমি ইয়াতে গৈ পিনে সেভ টু দবাই দিব লাগিব ইয়াত আছে আমাৰ সেভ টুত গৈ দবাই দিম এটা কি হ'ব আমাৰ ইয়াতে এটা হেৰি আহি যাব ইনডেক্স নামৰ হেৰি এটা আহি যাব ব্ৰাউজাৰৰ টাইপৰ এটা ফাইল আহি যাব আমাৰ লগত এটা টেক্সট এডিটৰ আছে এটো আমাৰ টেক্সট এডিটৰটো আমি ইয়াক সেভ কৰিছো সেভ এজ কৰি পিনে কনভাৰ্ট কিহত কৰিছো আমি ব্ৰাউজাৰৰ ফৰমেট কৰিছো আমাৰ ডিফল্টত ব্ৰাউজাৰ কি আছে আমাৰ ইয়াতে মাইক্ৰসফট এজ আছে তো এতিয়া আমাৰ এই ব্ৰাউজাৰৰ মতে এইটো এটা কনভাৰ্ট হৈ ওলাই গুচি গল তো অৰিজিনাল ফাইলটো থাকিব আৰু কনভাৰ্ট হৈ যোৱা ফাইলটো আছে তো অৰিজিনাল ফাইলটোৰ এতিয়া প্ৰয়োজন নাই আমি অৰিজিনাল ফাইলটো এতিয়া ডিলিট কৰি দিম
এটা কনভাৰ্ট কৰাটো আমি যদি ডাবল ক্লিক কৰোঁ এতিয়া আমাৰ এইটো কোড ওপেন হ'ব ব্ৰাউজাৰত ওপেন হৈ গুচি যাব ইয়াত আমি কিছুমান কোড বা কোডৰ লগত ইনষ্ট্ৰাকশ্যন দিব লাগিব সেই ইনষ্ট্ৰাকশ্যনটোৰ পৰা এইটো আমি ইয়াত আমি কিছুমান বস্তু ইম্পৰ্ট কৰিব পাৰিম বা আমি ইয়াতে দিব পাৰিম তো এইটো মই মিনিমাইজ কৰিছোঁ মানে মোৰ ইয়াতে আছে বস্তুটো তলত আমাৰ ব্ৰাউজাৰত আছে বস্তুটো অকল মিনিমাইজে কৰিছোঁ মই কাটি দিয়া নাই ইয়াতে ডাইৰেক্ট ক্লোজ কৰি দিয়া নাই অকল মিনিমাইজ কৰিছোঁ ইয়াতে দবালে আকৌ পিছলৈ আহি যাব তো আমি কি কৰিব লাগিব ইয়াক এতিয়া আমি নোটপেডত ওপেন কৰি ল'ব লাগিব নোটপেডত ওপেন কৰিবলৈ কাৰণে ওপেন উইথ যাম ইয়াত ভিজুৱেল কোড এডিটৰ আছে মই পিছত দেখুৱাম এইটো কেনেকৈ ইউজ কৰে প্ৰথমতে আমি নোটপেডত ইউজ কৰিম নোটপেডত এনেকুৱা ক্লিক কৰি দিছোঁ ইয়াতে ইণ্ডেক্স নামৰ ফাইলটো নোটপেডত ওপেন হৈ গৈছে এতিয়া পোনপ্ৰথমতে আমি জানিম HTMLৰ যিকোনো এটা বেছিক যিটো হেৰি থাকে কোড থাকে বা ষ্টাৰ্টিঙৰ কোডকেইটা কি হ'ব পাৰে ইয়াত গৈ পিনে মই চাম প্ৰথমৰ নেক্সট পেজটো এতিয়া ইয়াত গ'লোঁ আমি এইটো অলৰেডি পঢ়িলোঁ ইয়াৰ পিছত আছে নেক্সট পেজত আছে বেছিক HTML পেজ ইয়াত আছে আমাৰ এইটো বেছিক HTML পেজ ডক টাইপ HTML কি বুজায় আমাৰ HTML5 ইউজ কৰি আছোঁ যে সেইটো বুজায় আৰু মেইন কোডকেইটা এইকেইটা হয় আমি কিহৰ ভিতৰত লিখিব লাগিব যিকোনো টেগ আমি ইউজ কৰিবলৈ কাৰণে HTMLৰ ভিতৰতহে টেগকেইটা লিখিব লাগিব তাৰমানে HTML লিখিব লাগিব তাৰপিছতে তাৰ ভিতৰত বাকীকেইটা টেগ লিখিব লাগিব এইটো এটা টেগ হয় তাৰ ভিতৰত বাকীকেইটা টেগ লিখিব লাগিব HTMLটো ইয়াত আছে এটা ওপেন টেগ আৰু ইয়াত আছে এটা ক্লোজ টেগ এই দুইটা টেগৰ ভিতৰত বাকীকেইটা টেগ আমি ইউজ কৰিব লাগিব তাৰপিছত আছে হেড টেগ ইয়াত আছে হেড এইটো আছে হেড এই দুটা হেডৰ ভিতৰত আমি কি লিখিব পাৰোঁ টাইটেল লিখিব পাৰোঁ এতিয়া টাইটেলটো কোনটো হয় মই অলপ দেৰিকৈ বুজাম বাৰু তাৰপিছত আছে ইয়াতে বডিটো ওপেন টেগ থাকে আৰু ইয়াৰো ক্লোজ টেগ থাকে আৰু বডিৰ ভিতৰত যিকোনো বস্তু আমি ব্ৰাউজাৰত শ্ব' কৰিব বিচাৰোঁ সেইটো বডিৰ ভিতৰত লিখিব লাগিব CSS বা যিকোনো বস্তু যদি আমি এড কৰিব বিচাৰোঁ ইয়াতে হেডিং টেগৰ ভিতৰত আমি লিখিব লাগিব হেড টেগৰ ভিতৰত লিখিব লাগিব হেড মানে এতিয়া যিকোনো অসমীয়া ভাষাত ক'বলৈ গ'লে মানে এইটো মানুহৰ মূৰটো বা মানুহৰ মাথাটো হেড বুলি কয় তেনেকৈ আমি ব্ৰাউজাৰৰ ওপৰৰ অংশখিনি বনাবলৈ কাৰণে আমি ইয়াতে হেডিং টেগৰ ওপৰত ইউজ কৰিব লাগিব হেডিং টেগটো ইউজ কৰিব লাগিব তাৰপিছতে ব্ৰাউজাৰৰ যিটো বডি পাৰ্ট থাকে বা যিটো পাৰ্টটো আমি ইউজ কৰি থাকোঁ য'ত ক্লিক কৰোঁ য'ত লিংক থাকে য'ত ফটো থাকে ভিডিঅ' থাকে সেইবোৰ আমি বডিৰ ভিতৰত এড কৰিব লাগিব এতিয়া আমি গৈ পিনে এটা নতুনকৈ এটা কোড বনাম নতুনকৈ কোড বনাবলৈ কি কৰিব লাগিব এতিয়া আমি আকৌ বেক কৰি গুচি যাম এতিয়া ইণ্ডেক্সত গৈ পিনে সেই কোডটো বনাম এতিয়া ইয়াতে বনাবলৈ কাৰণে কি কৰিব লাগিব পোনপ্ৰথমতে আমি ইয়াতে কেনেকৈ বনাব লাগিব এইটো এনেকুৱা কৰি পিনে এক্সপ্লেনেটৰী চাইন দিলোঁ তাৰপিছতে ডক টাইপ HTML বুলি দিছোঁ HTML বুলি দিয়াৰ লগে লগে ডক টাইপ HTML বুলি দিলোঁ এইটো এতিয়া HTML5 বুলি ইয়াতে হেৰি কৰি দিয়া হৈছে মানে আমি এছাইন কৰিছোঁ যে এইটো এটা HTML5 বা HTML5ত আমি এইটো হেৰি কৰিছোঁ তাৰপিছত আমি কি কৰিব লাগিব HTML বুলিকে টেগ এটা থাকে তাৰ ভিতৰতে গোটেইখিনি বাকীখিনি টেগ লিখিব লাগে তো আমি সেই HTML টেগটো আগতীয়াকৈ লিখি ল'ম ইয়াত আছে আমাৰ HTML টেগ তো HTML টেগটো আমি ইয়াত লিখি ল'লোঁ তাৰ ভিতৰত আমি বাকীখিনি টেগ লিখিব লাগিব HTML টেগৰ ভিতৰত থাকিব বডি আৰু হেডটো প্ৰথমতে আমি হেডটো বনাম হেডটো ওপৰৰ পাৰ্টত থাকিব HCAD এনেকুৱা দিছোঁ তাৰপিছত ইয়াৰ ভিতৰত আমি লিখিব লাগিব হেডৰ ভিতৰত লিখিব লাগিব আমি টাইটেলৰ কাৰণে আমি কি কৰিব লাগিব TITL টাইটেল আকৌ এটা থাকিব TITL হৈ গৈছে টাইটেলৰ ভিতৰত আমি টাইটেল কিছুমান দিব পাৰিম এতিয়া আমি যদি এই ইণ্ডেক্সটো ওপেন কৰি দিওঁ ইয়াতে কি আছে টাইটেলটো আছে index.html ওপৰৰ ফালে এইটো কয় টাইটেল ওপৰৰ পাৰ্টটো আমি এই হেডিঙৰ ভিতৰত লিখোঁ আৰু হেডিঙৰ ভিতৰত আছে টাইটেল এতিয়া আপুনি চাব পাৰিব ইয়াতে হেডিঙৰ ভিতৰত আছে এইটো হেডিং হয় তাৰ ভিতৰত আছে টাইটেল আৰু টাইটেলটো আমাৰ ইয়াত থাকিব লাগে আৰু টাইটেলত কি লিখা আছে index.html আমি যিটো নাম ফাইলটোক দিছোঁ সেইটোহে তাত আহি আছে আমি ইয়াত যদি এটা ক্লিক কৰি পিনে টাইটেলটোত যদি মই দি দিওঁ FIRST ৱেব পেজ এনেকুৱাকৈ দি দিলে মানে ইয়াতে টাইটেলটো আহি যাব ইয়াতে ৰিফ্ৰেছ কৰি দিয়াৰ লগে লগে টাইটেলটো আহি যাব ফাৰ্ষ্ট ৱেব পেজ বুলি
তাৰপিছত এতিয়া আমি কি কৰিব লাগিব ইয়াতে হেডিংটো দিলোঁ তাৰপিছতে আমি ইয়াতে দিম বডিটো দিবলৈ কাৰণে BODY বুলি দিব লাগিব তাৰপিছত ইয়াতে আকৌ BODY ক্লজ টেগটো দিব লাগিব বডি এনেকুৱাকৈ আৰু বডিৰ ভিতৰত আমি যিটো লিখোঁ আমাৰ এই ব্ৰাউজাৰটোৰ ভিতৰত আহিব এই পাৰ্টটোত আহিব সেই বস্তুখিনি এই পাৰ্টটোত আহিব তো আমি কি কৰিব লাগিব ইয়াৰ ভিতৰত আমি এটা অপশ্যন যিকোনো হ'লেও লিখি দিছোঁ আমি ইয়াৰ ভিতৰত লিখিব লাগিব হেল্ল' ৱৰ্ল্ড HELLOWORLD ইয়াতে এনেকুৱা কৰি কিনে হেল্ল' ৱৰ্ল্ড বুলি লিখি দিছোঁ আৰু ইয়াতে যদি আমি ৰিফ্ৰেছ কৰি দিওঁ ইয়াত আহি যাব বস্তুটো তো আমি যিকোনো বস্তু যদি ইয়াতে ওপৰৰ ফালে আমি কিবা এটা কৰিব লাগে তেতিয়া আমি কি কৰিম আমি ইয়াতে টাইটেল টেগত ইয়াত এই বস্তুবোৰ বনাম আৰু যিকোনো বস্তু বডিৰ ভিতৰত যদি লাগে বডিৰ ভিতৰত মানে এই অংশখিনিৰ ভিতৰত যদি লাগে তেতিয়া আমি কিহৰ ভিতৰত লিখিব লাগিব আমি বডিটোৰ ভিতৰত লিখিব লাগিব হৈ গৈছে তো বস্তুটো আজিলৈ ইমানেই এইটো হৈছিলে আমাৰ HTMLৰ বেছিক টেগ আজিৰ পৰা HTMLৰো বস্তুবোৰ আহিব আৰু HTMLৰ বহুতখিনি বস্তু আছে CSSও মই ইয়াত বুজাম বা জাভাস্ক্ৰিপ্টও লাহেকৈ মোৰ পিছলৈ দেখুৱাম তো এই ভিডিঅ'টো এটা মই প্লেলিষ্টত আপলোড কৰিম সকলোৱে এই প্লেলিষ্টটো ফ'ল' কৰিব ইয়াৰ পিছত নেক্সট বহুতখিনি ভিডিঅ' আহি থাকিব যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'ৰ কাৰণে বাট চাব যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব আৰু লাইক কৰি দিব থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'